এখন জাতীয় বিদ্যালয়ের অন্যতম সৌন্দর্য। ইয়াত মাছ, কাছ, বিভিন্ন ধৰণৰ বৃক্ষ, মেটেকা, কুনি, ভেট ইত্যাদি ৰখাৰ ব্যৱস্থা কৰিছে ছাত্ৰ ছাত্ৰীসকলে চিনি পাবৰ কাৰণে। অতি সুন্দৰ পৰিৱেশ। অভিভাৱকৰ বাবে শিক্ষক শিক্ষয়িত্ৰীক সাক্ষাৎকাৰ কক্ষ ইয়াত উপলব্ধ। এইখিনি মই দেখুৱাবৰ কাৰণে যত্ন কৰিছোঁ। আৰু ৰান্ধনীশাল, এয়া অসম জাতীয় বিদ্যালয়ৰ ৰান্ধনীশাল। প্ৰতিদিনৰ কাৰণে ইয়াতে ৰন্ধা বঢ়া কৰা হয়। খুব সুন্দৰ পৰিৱেশ, গছ গছনি, এইবাৰ আমি ওপৰৰ মহলাকেইটা চামগৈ কেনেকৈ সজোৱা হৈছে অসম জাতীয় বিদ্যালয়ত। ইয়াত কলা শাখা আৰু বিজ্ঞান শাখা দুয়োটাই আছে, বলক আমি তেন্তে সেইখিনিও চাওঁগৈ। আমি ক্ৰমান্বয়ে ওপৰ মহলাকেইটালৈ অগ্ৰসৰ হৈছোঁ। এই প্ৰথমটো মহলা, ইয়াত বিজ্ঞানী গেলিলিও গেলিলিৰ বিষয়ে লিখা আছে, সুন্দৰকৈ ৰাখিছে তেওঁলোকে। অগ্নি নিৰ্বাপন কৰিবৰ কাৰণে এইবোৰ সঁজুলি ৰাখিছে। মুঠৰ ওপৰত আটাইবোৰ সুন্দৰভাৱে ৰাখিবৰ কাৰণে চেষ্টা কৰিছে অসম জাতীয় বিদ্যালয় নুনমাটি গুৱাহাটীয়ে। তেন্তে দ্বিতীয় মহলালৈ যাওঁ। ইয়াৰ দ্বিতীয় মহলালৈ গৈ আছোঁ। এয়া পালোহি দ্বিতীয় মহলা। ইয়াত মেপখন আঁকি দিয়াৰ ব্যৱস্থা কৰিছে। দ্বিতীয় মহলাৰ পৰা অসম জাতীয় বিদ্যালয়ৰ চৌপাশ দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। তৃতীয় আৰু চতুৰ্থ মহলালৈ যদি আমি যাওঁ নিশ্চয় পাহাৰসমূহ দেখা পাম। বলক তেন্তে আমি পাহাৰবোৰ চাবৰ কাৰণে অগ্ৰসৰ হওঁ। তৃতীয় মহলালৈ গৈ আছোঁ। ইয়াৰ তৃতীয় মহলা, ইয়াতো মেপখন আঁকি দিয়াৰ ব্যৱস্থা কৰিছে। তৃতীয় মহলাৰ পৰা আমি কাষে পাজে থকা আটাইবোৰ দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ। চতুৰ্থ মহলালৈ গ'লে নিশ্চয় আমি পাহাৰসমূহ ভালদৰে দেখা পাম।
তার আগতে আমি শ্রেণীকোঠাৰ এটা আদৃশ্য কেমেৰাত বন্দী কৰিবলৈ চেষ্টা কৰিছোঁ। ইয়াত ব্লেকবোর্ড নহয়, ব্লু বোর্ড বুলি ক'ব লাগিব। ডাঙৰ দীঘল ধুনীয়া ব্লু বোর্ড আছে, অর্থাৎ সকলো ছাত্র ছাত্রী দেখা পোৱা কৰি সম্পূর্ণরূপে ধুনীয়াকৈ সজোৱা হৈছে। ইয়াত এয়া শ্রেণীকোঠাৰ পৰিৱেশ। এইবাৰ কৰি আছোঁ অসম জাতীয় বিদ্যালয় নুনমাটি গুৱাহাটীৰ চতুৰ্থ মহলালৈ। চতুৰ্থ তথা অন্তিম মহলা। আৰু চতুৰ্থ মহলাৰ পৰাই আমি অসম জাতীয় বিদ্যালয়ৰ কাষৰে পাজৰে থকা অট্টালিকাসমূহ দেখুৱাবৰ কাৰণেও চেষ্টা কৰিছোঁ। লগতে অসম জাতীয় বিদ্যালয়ৰ গাতে লাগি আছে নুনমাটি শোধনাগাৰ, গতিকে শোধনাগাৰৰ কিছু দৃশ্যাংশ কেমেৰাত বন্দী হৈছে ওচৰতে লাগি থকা পাহাৰসমূহ। মৰমৰ ছাত্ৰ ছাত্ৰীসকলে ভাল পাব বুলি আশা কৰিছোঁ। আমাৰ অসমৰ বিভিন্ন প্ৰান্তত থকা জাতীয় বিদ্যালয়সমূহৰ পিতৃ মাতৃস্বৰূপ অসম জাতীয় বিদ্যালয় নুনমাটি গুৱাহাটী এইখনেই। আৰু ভৱিষ্যতে আমাৰ ছাত্ৰ ছাত্ৰীয়ে ইয়াত অধ্যয়ন কৰিবলৈ আহিব পাৰে। ইয়াত হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পিছতে উচ্চতৰ মাধ্যমিকৰ শিক্ষা গ্ৰহণ কৰিবৰ কাৰণে কলা আৰু বিজ্ঞান শাখাৰ ব্যৱস্থা কৰিছে। গতিকে এই দুটা শাখাত ছাত্ৰ ছাত্ৰীসকলে অধ্যয়ন কৰিবলৈ আহিব পাৰে। খুব সুন্দৰ পৰিৱেশ, অতুলনীয়। হয়তো অসমত দ্বিতীয়খন এনেকুৱা অসমীয়া মাধ্যমৰ বিদ্যালয় নাই বা জন্মও নহয়। গতিকে ই অতুলনীয় বিতুপন। গতিকে এনে এখন বিদ্যালয়ৰ যি ঠাল ঠেঙুলি, তাৰে ঠাল ঠেঙুলিৰ মই এজন শিক্ষক হিচাপে গৌৰৱবোধ কৰিছোঁ, নিজকে আত্মসন্তুষ্টি প্ৰকাশ কৰিছোঁ। লগতে বিভিন্ন প্ৰান্তৰ পৰা অহা শিক্ষক শিক্ষয়িত্ৰীসকলক আমি প্ৰশিক্ষণৰ সময়ত লগ পাওঁ। তাৰে অন্যতম বন্ধু মই দেখুৱাবৰ কাৰণে আকৌ এবাৰ যত্ন কৰিছোঁ। তেখেতৰ সহযোগত আজি এই ভিডিঅ'কেইটা তুলিবৰ কাৰণে মই সক্ষম হ'লোঁ। নামটো তেখেতে কেমেৰাৰ সন্মুখত কৈ দিব। পুলিন্দ শইকীয়া। পুলিন্দ শইকীয়া ছাৰ, তেখেতক লগ পাই ভাল লাগিল। তেখেতে মোক এই ভিডিঅ'খিনি কৰাত অনুপ্ৰেৰণা যোগাইছে, সহযোগ কৰিছে। আৰু কিছু দৃশ্যাংশ আমি বন্দী কৰিম কেমেৰাত, তাৰপিছতে ভিডিঅ'টি সামৰণি মাৰিম। সকলোৱে যাতে আঁকোৱালি লয় তাৰে আশা কৰিছোঁ। আৰু মোৰ ছাত্ৰ ছাত্ৰী তথা বন্ধু বান্ধৱীসকলে এই চেনেলটি ছাবস্ক্ৰাইব কৰি আগবাঢ়ি যোৱাত সহযোগিতা কৰে, মই তাৰে আশা ৰাখিছোঁ। ৰেল সেৱা ওচৰতে লাগি আছে জংচন। আজিৰ এই ভিডিঅ'টিত আপোনালোকক অসম জাতীয় বিদ্যালয় গুৱাহাটী নুনমাটি এইখন দেখুৱাৰ উপৰিও ওচৰে পাজৰে থকা দৃশ্যসমূহ মই কেমেৰাত বন্দী কৰিবলৈ চেষ্টা কৰিছিলোঁ। ওচৰতে থকা পাহাৰ আৰু বিভিন্ন ধৰণৰ কল কাৰখানা ইয়াত আছে, গতিকে ছাত্ৰ ছাত্ৰীসকলে কেতিয়াবা ভ্ৰমণ কৰিবলৈ আহিলে নিশ্চয় উপকৃত হ'ব। আৰু ভৱিষ্যতে একো একোজন তেওঁলোকে সুনাগৰিক তথা বিজ্ঞানী হয়তো কোনোবাই বিভিন্ন দিশত আগবাঢ়ি যাব পাৰে, তাৰে আশা ৰাখিছোঁ মই। আৰু ভিডিঅ'টিৰ জৰিয়তে তেওঁলোকক মই অনুপ্ৰাণিত কৰাৰ উদ্দেশ্যে আজি ইয়ালৈ আহি ভিডিঅ'টি প্ৰস্তুত কৰিলোঁ।
যদি কিবা ইয়াত ভুল ত্রুটি হয়েছে ক্ষমা প্রার্থনা করে ভুল ত্রুটি আঙুলিয়াই দিব বলে মই আশা রাখি ভিডিওটি সামৰিছোঁ পুনৰ লগ পাম ধন্যবাদ।